নমস্কাৰ। আজি পোহৰৰ উৎসৱ দীপাৱলী। সেয়েহে এটি সৰু কবিতাৰে দীপাৱলী উৎসৱ পালন কৰিবলৈ ওলাইছোঁ। আহকচোন। কবিতাৰ শিৰোনাম দীপাৱলী। দীপাৱলী পোহৰৰ উৎসৱ। তুমি আহা শৰৎ আহিলে, শৰতৰ সন্ধিয়া জীপাল কৰা ৰঙেৰে সন্ধিয়াৰ আকাশ তুমি বৰ বিশাল, বৰ উদাৰ। ফটকাৰ শব্দই চাকিৰ পোহৰে আলোকিত কৰে মন, জগাই তোলে সুপ্ত হৃদয়ৰ ৰংবোৰ, ছটিয়াই দিয়ে হৃদয়ৰে পৰা হৃদয়লৈ, আত্মাৰ পৰা পৰমাত্মালৈ। দীপাৱলী পোহৰ দিয়া গভীৰৰ পৰা গভীৰ তলিলৈ, শব্দ দিয়া হৃদয়ে হৃদয় চুব পৰা শব্দ। খালি প্ৰদূষিত নকৰিবা শৰতৰ আকাশ বতাহ। দীপাৱলী মা আহিব কাল ৰাত্ৰি, কোলাবোৰ শুকুলা হ'ব, মনবোৰ ৰঙীন হ'ব, দুখবোৰ পাতলিব, শান্তিৰ কপৌজুৰি আকৌ উৰিব, নিয়ৰৰ টোপালবোৰ নামিব হিম হৈ, হিয়াই হিয়াৰ উষ্ণতা পাব, সেন্দুৰবোৰ টিকটিকিয়া হৈ পৰিব। দীপাৱলী তুমি আহিবা ৰং ছটিয়াবলৈ সন্ধিয়া পদূলিলৈ। ধন্যবাদ।